আপোনালোকে দেখা পাইছে আমি যিহেতু এক্সজষ্ট চেঞ্জ কৰিম আৰু ইয়াতে আপোনালোকে দেখা পাইছে হেডাৰ্ছ গিটাৰ আমাৰ কালাৰ চেঞ্জ হৈ গৈছে কিয়ৰ কাৰণে এই হেডাৰ্ছ গিটা হ'ল টাইটেনিয়ামৰ আৰু এটা ট্ৰাই কৰি আছোঁ এইটো কিমান আহে 22,000 মান আহে ন 22,000 ফিল্টাৰ যোনটো BMCৰ হয় আৰু এইটো লাইফ টাইম একচুৱেলি এইটো আপুনি কতে আপোনালোকে দেখা পাইছে ইয়াতে RNGৰ ফ্ৰেম স্লাইডাৰ হয় সেইটো তো চলো গাইছ এতিয়া আমি তেল ডাইডি খুলি ল'লোঁ আৰু মডিফিকেশ্যন ইজ অন Hello, what is up people? Welcome to another vlog and guys আপোনালোকক মই লাষ্ট ব্লগত কেইটামান কথা সুধিছিলোঁ আৰু বহুতে কমেণ্ট কৰিছে আৰু ফাইনেলি গাইজ আজি আমি গৈ আছোঁ আমাৰ ৰাইনক মডিফিকেশ্যন কৰিবৰ কাৰণে সেইচাইডে আপোনালোকে ভাবিছে আমাৰ লগত আছে ৰাইনক আৰু ৰাইনক আজি অলপ মডিফাই কৰিম কিয়ৰ কাৰণে মই এটা ৰাইডৰ কাৰণে প্লেনিং কৰি আছোঁ আৰু একচুৱেলি গাইজ মই ভাবিছিলোঁ কি ফাৰ্ষ্ট ছাৰ্ভিচিঙৰ পিছতে মই ৰাইডটো কৰিম বুলি বাট এতিয়া মোৰ এনেকুৱা হৈ গৈছে কি লগৰখিনিৰ লগত গোটেইখিনি প্লেন শ্বৰ্ট হৈ গৈছে আৰু আমি প্লেন কৰিছোঁ ফাৰ্ষ্ট ছাৰ্ভিচিঙৰ আগতে আমি ৰাইড কৰিম আৰু আমি ক'ত কৰিম কি কথা গোটেইখিনি আপোনালোকক আপডেট দি আছোঁ আৰু হিচাপে আপোনালোকে দেখা পাইছে ৰাইনক তো ৰাইনক মই এতিয়া পুৰা ফুলি ষ্টক হৈ আছে বাট আজি অলপ মডিফিকেশ্যনৰ কাম আমি ষ্টাৰ্ট কৰিম আৰু কি কৰিম সেইখিনি আপোনালোকক কৈ আছোঁ আৰু হিচাপে আপোনালোকে দেখা পাইছে ঠাণ্ডা দিন মানে এতিয়া ঠাণ্ডা পৰা ষ্টাৰ্ট হৈছে মোৰ বাৰ্থডেৰ পিছত আৰু পুৰা ঠাণ্ডা পৰা ষ্টাৰ্ট হৈ গৈছে নহ'লে ইমান দিন মানে ৰ'দে ওলাই আছিলে বাট এতিয়াহে এনেকুৱা লাগি আছে কি উইণ্টাৰ ইজ বেক গাইজ দিনত কি প্ৰব্লেম হয় গাড়ী বহুতে বেছি লেতেৰা হৈ যায় কিহৰ কাৰণে ৰাতি গোটেই কুঁৱলী পৰে আৰু কুঁৱলী পৰি থাকোঁতে গোটেই গাড়ীখন ভিজি থাকে আৰু ৰাতিপুৱা উঠাৰ লগে লগে ধূলি এন হ'ল কেঁচা ৰাস্তা সেইটো কাৰণে গোটেই ধূলি আহি কিনে ইয়াতে পৰে আৰু সেইটো কাৰণে চাওকচোন গাড়ী কিমান লেতেৰা হৈছে এইবোৰ গোটেই লেতেৰা এনেকুৱা লগাই নাই কি নতুন বাইক হয় ফাইনেলি আমি এটা চিল লগাম আমাৰ বাইক ধূলি লাগি নাথাকে এনেকুৱা এটা বস্তু আমি কৰিম বাইকত যোনটোত মানে ধূলি লাগি নাথাকিব আৰু মানে এনেই পানী মাৰি দিলে চাফা হৈ যাব সেনেকুৱা এটা বস্তু কৰিম সেইটো বস্তুটো আপোনালোকে ভিডিঅ' লাষ্টলৈ গম পাব আৰু গাইজ আজি ফাইনেলি আমি এক্সজষ্ট গাইজ এক্সজষ্ট লগাব যাই আছোঁ আৰু আপোনালোকক দেখাই আছোঁ আমাৰ কোনটো এক্সজষ্ট লাগে কি কথা তো এখন এনেকুৱা এটা আমি গোটেই গুৱাহাটী ঘূৰিলোঁ কিন্তু ক'তোৱে পোৱা নাছিলোঁ এনেকুৱা মানে বিচাৰিলোঁ মই কি ক'ত আমি বেষ্ট অফাৰ পাম বেষ্ট ডিল পাম কাৰণ বহুত মেহেংগা হয় যিমানখিনি এচেছৰিজ আহে তো এতিয়া আমি এখন দোকানত গৈ আছোঁ য'ত আমি প্ৰিমিয়াম প্লাছ অলপ বেষ্ট ডিলো পাম তো আপোনালোককো লৈ যাই আছোঁ আমাৰ আজি বাইক মডিফিকেশ্যন হ'ব আমাৰ ৰাইনো মডিফিকেশ্যন হ'ব চলো গাইজ এতিয়া আমি মটো ব্লগিঙত যাওঁ আৰু আহি গৈছোঁ মটো ব্লগিঙত আৰু হিচাপে আপোনালোকে দেখা পাইছে আমি যিহেতু এক্সজষ্ট চেঞ্জ কৰিম আৰু ইয়াতে আপোনালোকে দেখা পাইছে হেডাৰ্ছ গিটাৰ আমাৰ কালাৰ চেঞ্জ হৈ গৈছে কিয়ৰ কাৰণে এই হেডাৰ্ছ গিটা হ'ল টাইটেনিয়ামৰ তো মই আপোনালোকক কৈ আছোঁ কেনেকুৱা কি কৰিম গোটেইখিনি আৰু ইয়াতে আমাৰ লাগি যাব ফ্ৰেম স্লাইডাৰো লাগি যাব দেন এই চাইডে ৰেডিয়েটৰ গ্ৰিল এতিয়া লৈ কাৰণে ৰেডিয়েটৰ গ্ৰিল লগাব লাগিব দেন এই চাইডে ফ্ৰক প্ৰটেক্টৰ লগাব লাগিব এই চাইডে স্পুল গাইজ পেডকৰ কাৰণে স্পুল লগাব লাগিব আৰু চবতকৈ মেইন কাম যোনটো এই চাইডে আপোনালোকে তাৰপিছত বেক চাইডটো বহুতে বেছি ওখ বাট ইয়াতে এটা গাইজ বেলেগ এটা লুক দিব লাগিব আৰু এইটো আমি শ্বৰ্ট কৰিম আৰু সেই শ্বৰ্ট কৰিবৰ কাৰণে গোটেইখিনি আপোনালোকে আজিয়ে দেখা পাই যাব আৰু একচুৱেলি এইটোৱে মোৰ গাড়ী নম্বৰ হয় আপোনালোকে জানে কি মই বিচাৰিছিলোঁ 4600 বাট 00টো নাপালোঁ বাট 66 পাই গ'লোঁ 4666 গোটেইখিনি লৈ লৈছোঁ আৰু এতিয়া আমি বেক কট তেল টাইডিও লগাম গোটেইখিনি কৰি আছোঁ আৰু বহুতে কৈ আছে RBMটো ভাল লগা নাই একচুৱেলি RBM থাকিব নালাগে ছুপাৰ বাইকত RBM মোক লাগিব বাট এনেকুৱা টাইপৰ নহয় বেলেগ টাইপৰ এটা RBM লগাম আমি আপোনালোকক গোটেইখিনি কৈ আছোঁ তো চলো গাইছ এতিয়া আমি মডিফিকেশ্যন কৰিবৰ কাৰণে যাওঁ আমাৰ ৰাইনক লেটছ গ' ৰাইনো এই কল ষ্টাৰ্ট অলৰেডি দি থৈ দিছিলোঁ আৰু এই চাইডে আমাৰ লগত আকাশো যাব আলু আকাশ আৰু মই ওলাই আহিছোঁ আৰু আমি য'ত মানে গোটেইখিনি বস্তু পাম আৰু একচুৱেলি মই কল কৰিলোঁ আৰু কল কৰি কেনে সুধিলোঁ কৈছে কি চব পাই যাবা বুলি বাট কিছুমান বস্তু মেবি অলপমান টাইম লাগিব পাৰে জাষ্ট বিকজ অৰ্ডাৰ দিব লাগিব কিন্তু চব বস্তু পাই যাম বুলি কৈছোঁ আৰু মই যোনটো কোৱালিটিৰ বিচাৰিছোঁ সেই কোৱালিটিটো তাতে আছে একচুৱেলি মই বিচাৰিছোঁ এতিয়া প্ৰিমিয়াম বস্তু জাষ্ট লাইক ৰাইডিং গিয়াৰ হওক দেন এই চাইডে আমাৰ বাইকৰ কাৰণে ৰাইনৰ কাৰণে হওক আমি চব মানে এতিয়া প্ৰিমিয়াম লগাম কাৰণে ইয়াৰ বহুতে বেছি ৱেট আৰু ইয়াৰ পাৰ্টছৰ বহুত বেছি দাম তো যিমান মানে মই প্ৰিমিয়ামত মই বা কোৱালিটিত মই পইচা খৰচা কৰোঁ সিমান মই মানে ফিউচাৰত পইচা ছেভ কৰিব পাৰিম কোৱালিটি নাথাকা প্ৰডাক্ট লগাই দিওঁ সেই কোৱালিটি নাথাকা প্ৰডাক্টে মোৰ বাইকখনকো ডেমেজ কৰি দিব তো সেইটো কাৰণে মই ভাবি আছোঁ কি ওৱান টাইমে খৰচা কৰিম অলপ মানে হেভিকৈ কৰিম বুলি ভাবিছোঁ কি কোৱালিটি আৰু প্ৰিমিয়াম প্ৰডাক্ট বিচাৰিছোঁ আমাৰ ৰাইনৰ কাৰণে আৰু চলো ৰাইনো লেটছ ডু ইট মেন তোমাৰ কাৰণে আজি শ্বপিং হ'ব অকল ছুপাৰ বাইক বুলি নহয় চব প্ৰডাক্ট পোৱা যায় কিন্তু ছুপাৰ বাইকৰো প্ৰডাক্ট পোৱা যায় সেইটো কাৰণেহে গৈ আছোঁ মই আপোনালোকক গোটেইখিনি দেখাই আছোঁ तू मेरा रोज come a little close तू मेरा रोज come a little close আহি পাই গৈছোঁ যোনখন শ্বপত বিচাৰি আহিছিলোঁ এই যে আপোনালোকে তাৰপিছত BIKERDROID ফৰ প্ৰিমিয়াম ৰাইডিং এলিমেণ্টছ আপোনালোকে হাতৰ অৱস্থা একচুৱেলি ছুপাৰ বাইকত এয়া অৱস্থা যদি ট্ৰেফিকত থাকে কিয়ৰ কাৰণে গ্ৰিপ বহুত টাইটকৈ ধৰিব লাগে আৰু আপোনাৰ ৱেটো হয় তো সেইটো কাৰণে চাওক হাতৰ অৱস্থা
বাইকাৰ ড্ৰইড আহি পাই গৈছোঁ আৰু ইয়াত কি আছে গোটেইখিনি দেখাই আছোঁ আৰু ইভেন আমাৰ ছুপাৰ বাইকৰ কাৰণেও বস্তু আছে ইয়াত আৰু মই মানে গোটেই গুৱাহাটীত বিচাৰিলোঁ ছুপাৰ বাইকৰ বস্তু ক'তোৱে পোৱা নাছিলোঁ বাট ইয়াতে যোনকেইটা আছে গোটেইকেইটা প্ৰিমিয়াম ব্ৰেণ্ডে আছে যোনকেইটা মোক বিচাৰি আছিলোঁ সেইকেইটাই আছে আৰু বাকী আপোনালোককো দেখাই আছোঁ ইয়াত কি আছে তো আপোনালোকক চেক আউট কৰাই আছোঁ কি আছে ইয়াত হেলমেট সেই চাইডে ব্ৰেণ্ড আপোনালোকে ভাবিছে এক্সৰ্ট দেন আৰু চবতকৈ গাইজ প্ৰিমিয়াম বস্তু যোনবোৰ ৰাইডিং গিয়াৰ্ছ হয় ইয়াতে আছে টাইচিৰ আৰু টাইচিৰ এই চাইডে আপোনালোকে ভাবিছে ৰাইডিং গিয়াৰ্ছ আৰু এই চাইডে আপোনালোকে ভাবিছে পেন দেন এই চাইডে আপোনালোকে এটা পাই আছে সীমা আৰু সীমা একচুৱেলি মই গুৱাহাটীত বেলেগ ষ্ট'ৰত দেখাই পোৱা নাছিলোঁ অকল ইয়াতে দেখা পাই আছোঁ আৰু এইকেইটা আই গেছ জাপানৰ ব্ৰেণ্ড হয় ন এইটো জাপানৰ এণ্ড গাইছ এই চাইডে চাওক আৰু অ'কে বাইকাৰ ড্ৰইডে দেখা পাইছোঁ এই চাইডে আপোনালোকে এটা ভাবিছে সীমাৰ বহুতখিনি আছে দেন এই চাইডে ৰেবিটৰ মোৰ লগত আছে এনে ৰেবিটৰ জেকেট কিমানৰ পৰা ষ্টাৰ্ট হয় Starting sir 14,300 পৰা starting আছে আপোনালোকে ভাবিছে ৰেবিট দেন এই চাইডে ভাবিছে DSG দেন এই চাইডে সোলেছ দেন এই চাইডে সোলেছ ব্ৰেণ্ড ৰাইডিং গিয়াৰ্ছৰ আৰু চবতকৈ মেইন এণ্ড প্ৰিমিয়াম ব্ৰেণ্ড যোনটো ইয়াত আছে সেইটো আপোনালোকে দেখা পাইছে এতিয়া ইগজনৰ যোনটো চবতকৈ প্ৰিমিয়াম হয় আৰু একচুৱেলি এইবোৰ ৰেচিং শ্বুট হয় আপোনালোকে ইগজনৰ শ্বুটো আছে ইয়াত আৰু এই চাইডে আপোনালোকক ইয়াতে প্ৰিমিয়াম ব্ৰেণ্ড জাষ্ট লাইক টাইচি ৰেবিট দেন আপোনালোকে ভাবিছে ইগজন ৰেচিং শ্বুট আছে আৰু এটা ওৱান পিচৰ হয়তো ওৱান পিচ এণ্ড গাইজ এইটোৰ দাম হ'ল MRP হয় একচুৱেলি 72,000 আৰু মে বি ডিছকাউণ্টো হৈ যাব যোনে বিচাৰে আৰু একচুৱেলি এইটো প্ৰিমিয়াম হয় এণ্ড অলৰাইট গাইজ এই চাইডে আপোনালোকে দেখা পাইছে আমি ৰাইডিং গিয়াৰ্ছ ট্ৰাই কৰি আছোঁ আৰু এইটো ৰেবিটৰ হয় আৰু অলৰেডি মোৰ লগত এটা ৰেবিটৰ আছে কিন্তু সেইটো বেছি ভাল লাগি আছে আপোনালোকে দেখা পাই আছে আৰু একচুৱেলি এইটো মই ডাঙৰ চাইজ পিন্ধি আছোঁ এটা কিন্তু ইয়াতকৈ সৰু চাইজ পিন্ধিলে ধুনীয়া লাগিব আৰু একচুৱেলি মই আপোনালোকক কৈছিলোঁ কি প্ৰিমিয়াম ব্ৰেণ্ড ল'ব লাগিব ৰাইডিং গিয়াৰ্ছ তো ৰেবিটৰ মোৰ যোনটো ঘৰত আছে সেইটো মই এবাৰ ট্ৰাই কৰিম এতিয়া কেনেকুৱা লাগি আছে যদি সেইটো পাৰফেক্ট হৈ যায় তেতিয়াহ'লে সেইটোৱে কাম চলাম নহ'লে সেই চাইডে আপোনালোকে দেখা পাইছে আৰু এটা ট্ৰাই কৰি আছোঁ এইটো কিমান আহে 22,000 মান আহে ন 22,000 এই চাইডে আছে প্ৰাইচলেছ ডাইৰেক্ট 22,000 सजन रे पास तो आना ना कभी मुझे छोड़ के जाना ओ मेरे तू आशिक रहना ओ सजन रे पास तो आना ना कभी मुझे छोड़ के जाना ओ मेरे तू आशिक रहना ओ तू मेरा रोज कमल এণ্ড অলৰাইট গাইজ আপোনালোককতো দেখালোঁ কি ৰাইডিং গিয়াৰ্ছ আছে কোনটো ব্ৰেণ্ডৰ আছে একচুৱেলি ইয়াতে আপোনালোকে উইণ্টাৰৰ পৰা ছামাৰৰ পৰা গোটেইখিনি ৰাইডিং গিয়াৰ্ছ পাব ইভেন ৰেচিং শ্বুটো পাব আপোনালোকে দেখা পালে আৰু লগতে এতিয়া মই আহিছোঁ ইয়াতে হেলমেটত আৰু ইয়াতে হেলমেটত কি ব্ৰেণ্ড আছে আপোনালোকক কৈ আছোঁ একচুৱেলি ইয়াতে আছে এক্সৰ এক্সিছ দেন এই চাইডে আপোনালোকে দেখা পাইছে বেক চাইডে MT দেন ইয়াতে আছে LS2 দেন LS2ত আপোনালোকে অফ ৰোডিঙো পাব আৰু ইয়াত আপোনালোকে দেখা পাইছে ইয়াত হেলমেট কি ব্ৰেণ্ড আছে ইভেন আপোনালোকে যদি টুৰিঙৰ কাৰণে ভাবি আছে টুৰিঙৰ কাৰণে আহিম বুলি তো ইয়াতে সেই টুৰিঙৰ কাৰণে আপোনালোকে যেনেকৈ আপোনালোকে চেডেল বেগ দেন টেল বেগ সেইবোৰো পাই যাব সেই চাইডে আপোনালোকে ভাবিছে চেডেল বেগ টেল বেগ আৰু আপোনালোকে ইয়াতে বেকপেকো পাই যাব আৰু বহুতখিনি বস্তু আছে এটা ভিডিঅ'ত কভাৰ কৰাটো পচিবল নহয় বাকী আপোনালোকক মই কণ্টেক্ট ডিটেইল এণ্ড অল গোটেইখিনি দি দিম লোকেশ্যন দি দিম আপোনালোকে নিজে আহি কিনে চেক আউট কৰিব পাৰে নহ'লে কলতো কুৱেৰিজ কৰিব পাৰে আৰু বাকী এতিয়া গাইজ মই যোনটো বিচাৰি আহিছিলোঁ একচুৱেলি আমাৰ বাইকৰ কাৰণে সেই বস্তুকেইটা আপোনালোকক দেখাই আছোঁ কি আছে আৰু আমি অৰ্ডাৰ কৰি যাম আৰু এক্সজষ্ট একচুৱেলি ইয়াৰ পৰাই মই লৈ যাম আৰু সেইটো অথৰাইজ হ'ব য'ত মই ৱাৰেণ্টিও পাম তো সেইটো কাৰণে মই ইয়াৰ পৰা লৈ যাই আছোঁ আৰু অৰিজিনেল লৈ আছোঁ গাইজ অৰিজিনেল এৰোৰ লৈ আছোঁ তো সেইচতে আপোনালোকে দেখা পাইছে BMC এয়াৰ ফিল্টাৰ একচুৱেলি এইটো আমাৰ ফিল্টাৰ লগাব লাগিব যেতিয়া আমি এক্সজষ্ট লগাম কিয় কাৰণে এই ফিল্টাৰটো এবাৰ দেখাই দিয়াচোন লগতে আপোনালোকে দেখা পাইছে ইয়াতে RNGৰ ফ্ৰেম শ্লাইডাৰ হয় সেইটো আৰু এইটো ফ্ৰেম শ্লাইডাৰৰ দাম কিমান হয় 8,500 ন ফিল্টাৰ যোনটো BMCৰ হয় আৰু এইটো লাইফ টাইম একচুৱেলি এইটো আপুনি যেতিয়া লগাই ল'ব আপোনালোকে লাইফ টাইম ইউজ কৰিব পাৰে এনে ৰিকমেণ্ড কৰে 50,000 বাট 50,000 এখন ছুপাৰ বাইকততো লাইফ টাইমে হ'ল আৰু এইচাইডে দেখা পাইছে BMCৰ ফিল্টাৰ আৰু এইটো প্ৰাইচ কিমান মান আহে 8,500 মান আহে চাগে 8,000 ন মানে এতিয়া প্ৰাইচটো বাঢ়িছে অলপ অ'কে 8,000 আছে ভাবিছে RNG ক'তোৱে নাপায় গুৱাহাটীত জাষ্ট লাইক BMC আপোনালোকে ক'তো গুৱাহাটীত নাপায় যেনেকৈ ৰেচিং শ্বুট যোনটো দেখাইছোঁ সেইটোও ক'তো নাপায় আৰু কি গোটেইখিনি পাব এজন বাইকাৰক মানে যিখিনি দৰকাৰ বস্তু অ'কে মানে RNG আপুনি গোটেইখিনি বস্তু পাই যাব মানে ছুপাৰ বাইকৰ পৰা স্প্লেণ্ডাৰৰ মানে টুৰিঙৰ কাৰণে পাই যাব মানে গোটেইখিনি পাই যাব অ'কে গাইজ ইয়াত টুৰিঙত আপুনি স্কুটিত কৰে বা স্প্লেণ্ডাৰত কৰে সেইটো মেটাৰ নকৰে টুৰিঙৰ গোটেইখিনি পাই যায় হেলমেট কিমানৰ পৰা ষ্টাৰ্ট হয়
হেলমেট আপোনাৰ আছে 2950 পৰা ষ্টাৰ্টিং। অ'কে, এনেকুৱাও নহয় কি মানে অকল হাই ৰেঞ্জৰ প্ৰডাক্ট ৰাখে, ইয়াতে আপোনালোকে 2950 ৰুপিছৰ পৰাও হেলমেট পাব, প্লাছ আপোনালোকে একদম হাই ৰেঞ্জলৈ পাব। যদি স্কুটি চলাই আছে তেতিয়াহ'লেও আপোনালোকে ইয়াত স্কুটিৰ বস্তু ল'ব আহিব পাৰিব। একচুৱেলি টুৰিঙৰ কাৰণে যেনেকৈ হেলমেট আপোনালোকে 2950 পৰাও পাই যাব, সেনেকুৱা নহয় কি অকল ছুপাৰ বাইকৰ মানুহখিনি আহিব ইয়াত, এনেকুৱা নহয়। আপোনালোকে যদি স্কুটি চলাই কিনেও টুৰিং কৰি আছে তথাপিও আপোনালোকে ইয়াত বস্তু ল'ব আহিব পাৰে। ৱেলকাম টু BIKERDROID। থেংক ইউ ছ' মাছ। আৰু ছাৰ আমাৰ ফালৰ পৰা মানে আপুনি ফাৰ্ষ্ট টাইম আহিছে আমাৰ ষ্ট'ৰত, অ'কে চ' আমাৰ ফালৰ পৰা আপোনাৰ বাইকখনৰ কাৰণে চেঞ্জ দিওঁ। অ'কে, আৰু এইটো এটা আপোনাৰ এণ্ড গাইজ এই চাইডে আপোনালোকে দেখা পাই আছে আমি কেইটামান বস্তু অৰ্ডাৰ কৰিলোঁ, ইভেন আমি এক্সজষ্টো অৰ্ডাৰ কৰিছোঁ, আৰু সেইটো কাৰণে আমাক গিফ্ট দিলে। আৰু মই ফাৰ্ষ্ট টাইম আহিছোঁ যিহেতু, তো তাৰ বাবে ৱেলকামো কৰিলে, আৰু এই চাইডে গিফ্টো পালোঁ। আৰু আপোনালোকেও যদি আহে গাইজ আপোনালোকেও গিফ্ট পাব, নহ'লে ডিছকাউণ্ট পাব। তো আপোনালোকে আহক BIKERDROID, আৰু আপোনালোকৰ কণ্টেক্ট ডিটেইল ডিছক্ৰিপশ্যনত আছে। চলো গাইজ, হেপী এড্ৰেছটো আপোনালোকক কৈ আছোঁ, এইটো হ'ল আপোনালোকে পুৰণা মালিগাঁৱৰ যোনখন ফ্লাইঅভাৰ ব্ৰিজ, সিখন যদি আপোনালোকে ভৰলুৰ পৰা আহে তেতিয়াহ'লে নোপোৱাতে লেফ্ট চাইডে আপোনালোকে দেখা পাব। আৰু যদি আপোনালোকে জালুকবাৰীৰে আহে তেতিয়াহ'লে ফ্লাইঅভাৰ ব্ৰিজখন ক্ৰছ কৰি কিনে আগৰ পৰা ইউ টাৰ্ণ লৈ কিনে আহিলে হ'ল। এই চাইডে আপোনালোকে দেখা পাইছে BIKERDROID, তো ইয়াতে আহি যাব পাৰে। তো বাকী কণ্টেক্ট নম্বৰ ডিছক্ৰিপশ্যনত থাকিব। চলো বাই বাই। বাকী যিমানখিনি প্ৰটেক্টাৰ আছে চব অৰ্ডাৰ কৰি দিছোঁ, একেবাৰে লগাম আপোনালোকক দেখাইছোঁ। আৰু এতিয়া আৰু এটা প্ৰটেকশ্যনৰ কাৰণে কাম কৰিব আছে, আৰু তালৈ যাই আছোঁ। বস্তু বিচাৰিছিলোঁ, থেংক গড চব পাই গৈছোঁ, আৰু এতিয়া আহি আছে বহুত জল্দি। তো এণ্ড গাইজ আপোনালোকে যদি কেতিয়াবা শ্বপিং কৰিব খুজিছে তেতিয়াহ'লে এবাৰ আহি কিনে ইয়াতে চেক আউট কৰিব পাৰে। আপোনালোককতো দেখালোঁ যিমানখিনি পাৰোঁ, বাকী আপোনালোকে আহি কিনে নিজে চেক আউট কৰিব পাৰে। চলো গাইজ, এতিয়া গৈ আছোঁ আৰু এটা জেগাত য'ত আমাৰ প্ৰটেকশ্যন হ'ব, ফুল বডি প্ৰটেকশ্যন হ'ব, তো তালৈ লৈ যাই আছোঁ। অলৰাইট গাইজ, এই চাইডে আপোনালোকে দেখা পাইছে আমাৰ যোনটো ষ্টক তেল টাই দি আছিলে সেইটো এতিয়া আমি চেঞ্জ কৰিব গৈ আছোঁ, আৰু শ্বৰ্ট এটা লগাম। তো এতিয়া আমি ইয়াৰ পৰা খুলিব লাগিব, খুলি কেনে এতিয়া শ্বৰ্টটো লগাই আছোঁ, আৰু আপোনালোকক দেখাই আছোঁ কেনেকুৱা লুকছ আহে। আৰু এই চাইডে আপোনালোকে দেখা পাইছে আমি তেল টাইডিটো খুলি ল'লোঁ, আৰু এতিয়া আমি নতুন তেল টাইডিটো ইনষ্টল কৰিবৰ কাৰণে চেষ্টা কৰিম। একচুৱেলি আমি যোনটো এইখিনি দেখা পালোঁ, এইখিনি পাৰ্টত এইটো মানে বহুত বেছি ডাঙৰ হৈ গৈছে, একচুৱেলি এইটো নহ'ব চাগে। তো তথাপি আমি এবাৰ ট্ৰাই কৰোঁ, যদি হয় হ'ব, আৰু নহ'লেতো উপায় নাই। তো চলো গাইজ, এতিয়া আমি তেল টাইডি খুলি ল'লোঁ, আৰু মডিফিকেশ্যন ইজ অন। একচুৱেলি আমি এইটো ট্ৰাই কৰিলোঁ, বাট এইটো ইনষ্টল নহ'ল, কিয় কাৰণে এইটো বহুতে বেছি ডাঙৰ। আৰু একচুৱেলি ইনষ্টল হৈ যাব, কিন্তু মানে ভাল নেদেখিব ন, সেই লুকছটো নাহিব ন, ইণ্ডিকেটাৰটো বেছি ওলাই থাকিব। তো সেইটো কাৰণে আমি ড্ৰপ কৰি দিলোঁ প্লেন, এতিয়া এইটোৱে লগাই থৈ দিওঁ, আৰু এটা বেলেগ এটা অৰ্ডাৰ কৰি লৈ নিম। तुझे वादे दिए कितने